নগাঁও চিকিৎসা মহাবিদ্যালয় অক্টোবৰ মাহৰ পৰা যাতে শিক্ষাবৰ্ষ আৰম্ভ কৰিব পাৰি তাৰ বাবে আমি প্ৰস্তুতিসমূহ যুদ্ধকালীন গতিত চলাইছোঁ। এই বছৰ অসমৰ কোকৰাঝাৰ, নগাঁও আৰু নলবাৰী মেডিকেল কলেজ আমি কাৰ্যক্ষম কৰাৰ বাবে চেষ্টা চলাইছোঁ। এই তিনিখন মেডিকেল কলেজৰ ভিতৰত আমি যদি দুখনৰো অনুমতি পাব পাৰোঁ তেতিয়াহ'লে আমি 200টা মেডিকেল ছিট আমি বঢ়াব পাৰিম। অহা 10 দিন, 15 দিন, এমাহ, 45 দিন এই সময়ছোৱাতে নেশ্যনেল মেডিকেল কাউন্সিলৰ টীম নগাঁও মেডিকেল কলেজ ইনস্পেকশ্যনৰ কাৰণে আহিব। যোৱাকালি কোকৰাঝাৰ মেডিকেল কলেজৰ ইনস্পেকশ্যন হৈ গ'ল। স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আৰু মই আজি গোটেই প্ৰস্তুতিটোৰ বুজ ল'বৰ কাৰণে ইয়াত আহিছিলোঁ। ইয়াৰ পিছত আমি নলবাৰীলৈও যাম, তাৰো প্ৰস্তুতিৰ বুজ ল'ম। আৰু আমাৰ মনত একান্ত ইচ্ছা যে তিনিখন মেডিকেল কলেজ এইবাৰ আমি NMCৰ সন্মুখত উপস্থিত কৰাইছোঁ। দুখনো যদি আমি কৰিব পাৰোঁ আমাৰ 200টাকৈ ছিট অসমত বাঢ়ি যাব, লগতে আমি মেডিকেল কলেজকেইখনো পাবলৈ সক্ষম হ'ম। মই নগাঁৱত আমাৰ ফেকাল্টিসকলৰ লগতো কথা পাতিলোঁ, গোটেই পৰিস্থিতিটো চালোঁ, য'ত য'ত অলপ অলপ ইম্প্ৰুভমেণ্ট লাগে সেইখিনি মই পৰামৰ্শ দিছোঁ। স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসনে এই ক্ষেত্ৰত কাম কৰে। ভোগেশ্বৰ ফুকননি চিকিৎসালয়খন নগাঁৱৰ চেণ্টাৰ পজিশ্যনত আছে, আমি আলোচনা কৰিম বিধায়ক মহোদয়, আমি পিছত আলোচনা কৰিম, বৰ্তমান আমি মেডিকেল কলেজখন কৰি ল'ব খুজিছোঁ।